নমস্কাৰ সকলোকে মোৰ চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি ৰাতিপুৱাতে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু আশা কৰিছোঁ আপোনালোকৰ খবৰ সকলোৰে ভালেই আৰু মোৰো বৰ্তমান বহুত বেছি ভাল আৰু মানে যোৱাকালি সন্ধিয়া সময়ত গধূলি সময়ত আহিলে মোৰ সৰু বা সেইফালে দেখিছেনে গা ধুই মেলি এইফালে পোৱালিটোক উলিয়াই আছে পোৱালিটো পূৰা কান্দি আছে এয়া না কৈ দিয়া দুনু কৈছে লগাবলৈ বাকিয়ে নহ'ল এটাই কৰিলে কি ভাবিছা তুমি না টুমটুম কৰিবা নি কৰা না এইফালে ষ্টাইল দিছে আমাৰ বাইদেউ বকুক দিয়ে দে বকু দিয়ে দেচোন না বকু দিয়ে দে হাত কুচাইছে দিব দে মাহী কান্দিছে মৰম কৰি দিয়া চুমা উত্তৰ দিয়ে আৰু সৰু বা আছে পোৱালিটো আছে সেইকাৰণে আমি আজি বজাৰলৈ গৈছিলোঁ এইফালে আহি পূৰা লেবেজান হৈ আছে সেইফালে পোৱালিলৈ চুট এযোৰ আনিবৰ কাৰণে গৈছিলোঁ বাৰু এইযোৰ দেখিছেনে কালাৰটো ভাল লাগিছে আৰু এইফালে এইটো হৈছে লেগিংছ বাৰ কাৰণে আৰু এইটো হৈছে গ্ৰাউণ্ড কুৰ্তি এইটো বা ভাগৰ এনেকুৱা চাদৰ মেখেলা নিপিন্ধে যে কুৰ্তিহে পিন্ধে সেইকাৰণে কুৰ্তিয়ে লোৱা হ'ল আৰু আমি চবেই গৈছিলোঁ বজাৰত ভিডিঅ' কৰা নহ'ল আৰু পোৱালি বল পাই এতিয়া পূৰা খেলিব কোনে দিলেনো বল কোনে দিলে মহা যে না তো মহাই কি দিলে বল হে বল দিলে আমি ঘুনু কৰিছি কৈ আজি হৈছে নেক্সট ডে আৰু আমি শুই আছোঁ বেটাৰ লগত বেটা এইফালে আহা কোন ওলালেনো কোন ওলালে চুম এটা দিয়া না মোক ইয়াত দিয়া মোক চুম দিয়া জানানো পিন্ধিছা বল আৰু আজি পোৱালিটো যাবগৈ মানে পোৱালি আৰু পোৱালিটো যাবগৈ বেয়াই লাগিছে তাৰপিছত সেই ভাবিছোঁ মানে কেক এটাকে বনাওঁ আৰু বোলো তাৰপিছত এতিয়া কেকটো পাতি থৈ আহিছোঁ বনাইছোঁ কেক মানে খাই বহুতেই বেছি ভাল পাইছে অলপ জানিছোঁ আৰু বনাবৰ কাৰণে টেষ্টিটো হৈছে সেইকাৰণে আৰু সেইদিনাখন ভণ্টি বাৰ্থডেৰ কাৰণে নিয়া কেকটো চবেই কৈছে মানে খোৱাবিলাকে ভাল হৈছে বুলি সেইকাৰণে ভাল লাগিছে আৰু সেইকাৰণে আৰু এটা ট্ৰাই কৰিছোঁ এবাৰ সৰু বাক দিম পোৱালিটোৰ ঘৰত খাবগৈ তেনেকৈ আৰু না
এইফালে কেকৰ বস্তুবিলাক একেবাৰে মেলি লৈছোঁ আজি বাহিৰত আৰু এইফালে বা ৰান্ধনি কাম কৰিছে আৰু সেইফালে চব্জি বনাই আছে মাছ আৰু কেকটো তাতে বনাই মানে পাতি থোৱা আছে আমাৰ পোৱালি এইবোৰ পাত শাক এইফালে নহয় বেটা আহি দে আমি বল খেলোগৈ ধৰিছি উঠা ধৰিছি ধৰিছি ক'ত ধৰিছি এতিয়া পৰি দিয়ে মোক বুগুচা লোৱা তুমি মোক দাঙি লোৱা নাবা না না হৈব না এইফালে খানা খুৱাই দিছে বেটা কোনফালে আছা এইফালে আছে বেটা ভৌ চাবা নহয় দূৰলৈ আহি লৈছে এতিয়া আৰু ঘৰলৈ যোৱাৰ আগতে মই ভাবিলোঁ বৰমা ঘৰত এপাক বাক ফুৰাই আনোগৈ সেইকাৰণে আমি বা মই বেটা বৰমা ঘৰলৈ আহিলোঁ এইফালে বেটাই বৌক পাই পূৰা খেলিছে বল তাৰপিছত বা মোৰ বিয়া হোৱাৰ পাছত প্ৰথমবাৰৰ কাৰণে আমাৰ ঘৰলৈ আহিছে সেইকাৰণে খুবেই বেছি ভাল লাগিছে আগত আহিছিল এবাৰ সেইবাৰ আহিছিল পাৰ্টিৰ দিনাখনেই অহা তাৰপিছত অহা নাই সেইকাৰণে বহুত বেছি ভাল লাগিছে অহাৰ কাৰণে আৰু আজি যাবগৈ পিছে বা নিজৰ বস্তু নিজে লৈ আলহী যাবৰ কাৰণে ওলাইছে এইফালে ৰেডি হৈছে পূৰা পকা শুনা চব মানে ট্ৰেইনত যাব 5টা 20 বলটো থৈ যা আকৌ বল থৈ যা কি ল'লে এইটো থ'ব না বাই